আজি আচ্ছাদন ফালি চিঞৰি কওঁ মই অসমীয়া। মোৰ সত্তাত মোৰ তেজৰ শিৰে শিৰে অসমীয়াগিৰি চলে। দেহত উৎপন্ন হৈ এটি শিহৰণ গৌৰৱবোধ কৰে নিৰৱধি অনুভৱে। মই বিৰোধী নহয়, নহয় মই প্ৰতিবাদী, মই আত্মভিমানী অসমীয়া। মই এটা আৰ্তনাদ নহয়, মই চিৰপ্ৰবাহমান গতি। মই আঘাতবিলাক প্ৰতিহত কৰি আগুৱাই যোৱা অসমীয়া। মোৰ জাগ্ৰত সপোনবোৰ অসমীয়া আৰু বৰ্ণালী মনটোও অসমীয়া। মোৰ অসমীয়া এটা কেৱল জাতি নহয়, নহয় এটি ভাষা। চল চাতুৰি বুজি নোপোৱা অসমীয়া এটি পৰিচয়, সুমধুৰ আলিংগন। মৰম আকলোৱা অসমীয়া হৈছে এটা ইমোচন, এটা অজান প্ৰেমৰ পথিক হেন। পঞ্চতাৰকা হোটেলৰ বিলাসী জীৱন নালাগে যাক, লাগে আপ্লুত মৰম খনা চাৱনি। যিটো সংস্কৃতিয়ে বহন কৰে এটা সপোন, সেইটোৰ নাম হৈছে অসমীয়া। প্ৰস্ফুটিত হৈ ৰয় হৃদয়স্পৰ্শী মোৰ অসমীয়াৰ আতিথ্য। আমি খাৰ খোৱা অসমীয়া, কল পচলা দালি আলু পিটিকাৰ জুতি লোৱা অসমীয়া। মোৰ ভাষা, মোৰ পৰিচয়, মোৰ সত্তাবিহীন তাজবিহীন ৰজা মই, হয় মই অসমীয়া। অজস্ৰ মানুহৰ সংগম নিতৌ ঘনাই পৰিৱৰ্তনশীল জীৱন আজিকালি। প্ৰায় দেখোঁ মোৰ চেনেহৰ অসমীয়াই নিজৰ আৱৰণ খোলে। নৱপ্ৰজন্মই অসমীয়া গীত শুনি লজ্জা অনুভৱ কৰে। মন ভাঙি চুৰমাৰ হয়, ভয় লাগে সন্মান লাঘৱ হোৱা দেখিলে। হয়তো বিষম পৰিণতি অথন্তৰৰ ফালে আগবাঢ়িছো আমি। বিলুপ্তিৰ পথত হয়তো মোৰ জীৱন্ত মোৰ ভাষা সংস্কৃতি। সহজ সৰল মোৰ জাতি ক'ৰবাত লুকাল, উকা হৈ ৰৈছে পূৰ্বৰ মিঠা সুবাস। হাত পেলোৱা পৰিৱেশ যেন ক'ৰবাত হেৰাই গৈছে যান্ত্ৰিকতাৰ মাজত। আধুনিকতাৰ নমুনা স্বৰূপে আজিকালি শুনো ছন্দহীন হিন্দী মাত কথা। মোৰ হিন্দী হয়তো অসমীয়া সুৰীয়া, অসমীয়া কিন্তু হিন্দী উচ্চাৰণত হ'ব নোৱাৰে। মাথো ইমানেই বিচাৰো প্ৰাণ পাই উঠক হেৰাই যোৱা মোৰ অসমীয়া ইতিহাস। বিদায় জনোৱা হওক বিদেশী লহৰ আৰু মতলীয়া উন্মাদনাক। মেলানি মাগক অসমৰ মাটিত বিশৃংখলতা, কলুষিত পৰিৱেশ। পৃথিৱীৰ য'তেই বাহৰ নাপাতো কিয় আমি, অসমীয়াৰ অস্তিত্ব এই মাটিতেই আবদ্ধ। মই বীৰ লাচিতৰ দেশৰ চিৰ জাগ্ৰত অসমীয়া। যাওঁ আগুৱাই সমৃদ্ধ কৰিবলৈ মোৰ ভাষা, মোৰ সংস্কৃতি আৰু মোৰ আতিথ্য। আমৰণ আজীৱন গৌৰৱেৰে যুঁজি থাকিম প্ৰতিশ্ৰুতি নিজকে। হয় মই অসমীয়া, সদায় মনে প্ৰাণে অসমীয়া।